এটা শিশুর বাবে মাতৃৰ দুগ্ধই যেন সকলো, মাকৰ গাখীৰ টোপা পালেই যেন পৰম তৃপ্তি লাভ কৰে এটি দেৱশিশুৱে। এগৰাকী মাতৃয়েও নিজক লৈ গৌৰৱ অনুভৱ কৰে সেই সময়ছোৱাত। কিন্তু এটা কথা আমি কেতিয়াবা ভাবি চাইছোঁনে, যে ৰাজহুৱা স্থানত বা এটা ৰেলৱে ষ্টেচনত নিজৰ শিশুটোক লৈ ঘণ্টা ঘণ্টা ধৰি অপেক্ষা কৰি থাকিলে এগৰাকী মাতৃয়ে কিমান সমস্যাৰ সন্মুখীন হ'ব লাগে শিশুটিক দুগ্ধপান কৰাবলৈ। কেতিয়াবা দুগ্ধপান কৰিবলৈ নাপায়, কান্দি উঠে শিশুটিয়ে। কিন্তু তাৰপিছতো ৰেলৱে ষ্টেচনত বা ৰাজহুৱা ঠাইত এটা সুস্থিৰ পৰিৱেশত শিশুটিক আছুতীয়াকৈ দুগ্ধপান কৰোৱাৰ সুবিধা লাভ নকৰে মাতৃগৰাকীয়ে। কিন্তু আপুনি মই সাধাৰণতে চিন্তা নকৰা বা নভবা এই কথাটোকেই উপলব্ধি কৰিলে ডিব্ৰুগড়ৰ এটা অনুষ্ঠান। ইনাৰ হুইল ক্লাব অৱ ডিব্ৰুগড় নামৰ এই অনুষ্ঠানটোৱে গ্ৰহণ কৰিলে এক বিশেষ পদক্ষেপ, গঢ়ি তুলিলে এটা সুন্দৰ স্বাস্থ্যসন্মত কোঠা। এই কোঠাটো স্থাপন কৰা হৈছে ডিব্ৰুগড়ৰ বাণীপুৰ ৰেলৱে ষ্টেচনত। এতিয়াৰে পৰা এই ষ্টেচনত অপেক্ষা কৰি থকাৰ সময়ত সন্তানটিক এটা সুস্থিৰ পৰিৱেশত দুগ্ধপান কৰাবৰ বাবে কোনো মাতৃ আৰু চিন্তা কৰিব নালাগে। মাতৃগৰাকী সোমাই গ'লেই হ'ল সম্পূৰ্ণ আছুতীয়াকৈ ৰখা এই কোঠাটোলৈ। কোঠাটোত সাজি উলিওৱা হৈছে শিশুক দুগ্ধপান কৰিবলৈ গৈ অসুবিধাৰ সন্মুখীন হোৱা মাতৃসকলৰ বাবে। এটি শিশুক এটা সুস্থিৰ পৰিৱেশত দুগ্ধপান কৰাব পৰা সকলো ব্যৱস্থাই আছে এই কোঠাটোত। লগতে ইয়াক সম্পূৰ্ণ স্বাস্থ্যসন্মত ৰূপ দিয়াও হৈছে। ডিব্ৰুগড়ৰ ইনাৰ হুইল ক্লাবে বৃহস্পতিবাৰে বাণীপুৰ ৰেলৱে ষ্টেচনত এই বিশেষ কোঠাটো মুকলি কৰে। কোঠাটো মুকলি কৰে ৰেলৱেৰ অধীক্ষক শ্ৰীনিবাসন। মুকলি কাৰ্যসূচীত উপস্থিত থাকে ইনাৰ হুইল ক্লাবৰ সভাপতি দিব্যা চৰক, সম্পাদক প্ৰিয়ম কাছেৰাৰ লগতে সদস্যসকল। অনুষ্ঠানটোত অংশ লয় ৰেলৱেৰ কৰ্মচাৰীৰ লগতে ডিব্ৰুগড় প্ৰেছ ক্লাবৰ সম্পাদক অনিল পোদ্দাৰৰ উপৰিও কেইবাগৰাকীও সন্মানীয় ব্যক্তি। ইনাৰ হুইল ক্লাবৰ এই পদক্ষেপ সঁচাকৈয়ে আদৰণীয়, যি কামে যথেষ্ট সহায় কৰিব ষ্টেচনলৈ শিশুক লৈ অহা প্ৰতিগৰাকী মাতৃক। আচলতে কেৱল ডিব্ৰুগড়তে নহয়, সকলো ৰেলৱে ষ্টেচনতে প্ৰয়োজন এনেধৰণৰ একো একোটা আছুতীয়া কোঠা। বাণীপুৰত স্থিত ডিব্ৰুগড় ৰেলৱে ষ্টেচনত আজি ইনাৰ হুইল ক্লাব ডিব্ৰুগড় শাখা এটা আন্তৰ্জাতিক অনুষ্ঠান মাতৃদুগ্ধৰ কাৰণে ইয়াত এটা সুবিধা কৰা হৈছে। কাৰণ মহিলাসকলে যিসকল শিশুৱে মাতৃদুগ্ধ পান কৰে, তেনেকৈ বহুতৰ মাজত সেই পান কৰোৱাটো অসুবিধা হয়। আৰু ইয়াত এটা আছুতীয়া ব্যৱস্থা কৰা হৈছে যিটো নিশ্চয় সুবিধাজনক হ'ব। আমাৰ ইয়াত ইনাৰবিল ক্লাবৰ ডিব্ৰুগড়ৰ সদস্যসকলৰ বাহিৰে ৰেলৱেৰ বিষয়াসকল, ডিব্ৰুগড়ৰ যিজন ইয়াত ষ্টেচন মাষ্টাৰ তেখেত শ্ৰীনিবাস দে আৰু শ্ৰীযুত দীপক আৰু আন বিষয়াসকলেও ইয়াত সহযোগিতা কৰিছে, আৰু খালিলুর রহমান বরবরাকে আদি করে। আর ইয়াত মই পরিচয় রেলওয়ে কমার্শিয়াল ম্যানেজারে কৈছে। আর ইয়ার লগতে মই পরিচয় করে দিও শ্রীমতী দিব্যা সারাফ, তেখে বর্তমান সভানেত্রী ইনাৰ ক্লাব অফ ডিব্ৰুগড়, আর শ্রীমতী প্রিয়ম কাছেৰা, আর লগতে আন সদস্য সকল, প্রিয়ঙ্কা বৰঠাকুৰ প্ৰমুখ্যা আন সকল সদস্যা ইয়াত উপস্থিত আছে। আৰু এইটো এটা সৰু পদক্ষেপ, কিন্তু নিশ্চয় এইটো মাতৃসকলক যথেষ্ট সকাহ দিব, যিহেতু ৰাজহুৱা স্থানত তেনেকৈ দুগ্ধপান কৰোৱাটো অসুবিধা হয়।
धन्यवाद आरो प्रेसिडेंट इनरवील क्लब हम लोग ने एक छोटा सा स्टेप लिया है वुमेन्स के लिए एम्पावरमेंट के लिए क्योंकि सबको बहुत प्रॉब्लम होती थी यहाँ पे रेलवे में तो ये फर्स्ट स्टेप हम लोग ने लिया है क्योंकि इस साल हम लोग को टारगेट मिला है शाइन अ लाइट थीम मिला है क्लब से तो सबकी लाइफ में जितना हम लोग लाइट दे सकते हैं वही ट्राई कर रहे हैं तो एक स्मॉल स्टेप स्टार्टिंग है रॉक टीम दास लोकल 18 डिब्रूगढ़